नमस्कार बंधुসকল मैं चित्र आपलोगे साइंस एसामिस ऑनलाइन हेल्प यूट्यूब चैनल बंधुসকল प्रतिदिনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটি হৈছে কোরআনৰ 26টা আয়াত আঁতৰাবলৈ দাখিল কৰা আবেদন খাৰিজ উচ্চতম ন্যায়ালয়ৰ আবেদনকাৰীক 50,000 টকাৰ জৰিমনা কোরআনৰ পৰা 26টা আয়াত আঁতৰাবলৈ সৈয়দ ওয়াসিম ৰিজভিয়ে দাখিল কৰা আবেদন উচ্চতম ন্যায়ালয়ে খাৰিজ কৰি আবেদনকাৰীক 50,000 টকাৰ জৰিমনা জমা দিবলৈ নিৰ্দেশ জাৰি কৰিছে উল্লেখযোগ্য যে কোরআনৰ পৰা 26টা আয়াত আঁতৰাবলৈ দাখিল কৰা আবেদনত সৈয়দ ওয়াসিম ৰিজভিয়ে উল্লেখ কৰিছিল যে এই 26টা আয়াত কোরআনৰ অংশ নহয় আবেদনত সৈয়দ ওয়াসিম ৰিজভিয়ে উল্লেখ কৰিছিল যে কিছু আয়াতে দেশৰ আইন উলংঘন কৰে আৰু কিছু আয়াতে আন ধৰ্মৰ লোকক আক্ৰমণ কৰাটোৰ সপক্ষে যুক্তি প্ৰদৰ্শন কৰে তাৰ উপৰিও ৰিজভিৰ আবেদনে এই আয়াতক অসাংবিধানিক হিচাপে আখ্যা দিবলৈ দাবী উত্থাপন কৰিছিল ৰিজভিয়ে আবেদনত দাবী কৰিছিল যে কিছু আয়াতে সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়াৰ উপৰিও দেশৰ সাৰ্বভৌমত্বৰ প্ৰতি বিপদ কঢ়িয়াই আনিছে কেৱল ইমানেই নহয় আবেদনত সৈয়দ ওয়াসিম ৰিজভিয়ে উল্লেখ কৰিছিল যে এই আয়াতসমূহ মাদ্ৰাসাত পঢ়া শিশুসকলক শিকোৱা হৈছে আৰু কিছু আয়াতে ক্ৰছ বৰ্ডাৰ সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিছে গতিকে এই বিষয়ত গোচৰ চলাবলৈ কেন্দ্ৰীয় চৰকাৰলৈ নিৰ্দেশ প্ৰেৰণ কৰিব লাগে অৱশেষত উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ ৰোহিংগটন নাৰিমানৰ নেতৃত্বত গঠিত বিচাৰপীঠে এই আবেদনৰ শুনানি গ্ৰহণ কৰি আবেদনকাৰীক প্ৰশ্ন কৰে যে সঁচাকৈ আপুনি আপোনাৰ আবেদনক গুৰুত্ব সহকাৰে লৈছেনে তাৰ পিছতে আদালতে সৈয়দ ওয়াসিম ৰিজভিয়ে দাখিল কৰা আবেদন খাৰিজ কৰি তেওঁক জৰিমনা হিচাপে 50,000 টকা উচ্চতম ন্যায়ালয়ত জমা দিবলৈ নিৰ্দেশ দিয়ে বন্ধুসকল তাৰ পিছৰ 2 নম্বৰ খবৰটি হৈছে গুৱাহাটীত অসম জাতীয় পৰিষদৰ পৰ্যালোচনা বৈঠক লুৰিণজ্যোতি গগৈয়ে ক'লে 2 মেত কোনো নভবা ধৰণৰ ফলাফল পাব গুৱাহাটীৰ হোটেল প্ৰাগ কণ্টিনেণ্টেলত অসম জাতীয় পৰিষদৰ নিৰ্বাচনী পৰ্যালোচনা সভা নিৰ্বাচনৰ পিছত প্ৰথমবাৰলৈ সমূহ প্ৰাৰ্থীক লৈ পৰ্যালোচনা সভা দলটোৰ বৈঠকত উপস্থিত থাকে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সংবাদ মাধ্যমৰ আগত লুৰিণজ্যোতি গগৈয়ে কয় যে এই বহাগ জাতীয় জীৱনৰ আশাৰ বহাগ ৰাজনৈতিকভাৱে জাতীয় সংকটত কোনে নভবা ধৰণৰ ফলাফল হ'ব এইবাৰৰ নিৰ্বাচনত জাতীয় পৰিষদৰ এইবাৰৰ নিৰ্বাচনত যথেষ্ট ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব 2 মেত সকলোৱে কোনে নভবা এটা ভাল ফলাফল পাব মোৰ সমষ্টিত জিকা হৰাটো ৰাইজে নিৰ্ণয় কৰিব এই বুলি মন্তব্য কৰি অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীয়ে কয় যে মই আত্মবিশ্বাসী হৰ্চ ট্ৰেডিং থাকিব কিন্তু আমি ফল নাযাওঁ সৰকাৰ গঠনত আমি নিশ্চিতভাৱে ফেক্টৰ হ'ম আমাৰ সদায় আপোচবিহীন চৰিত্ৰ আছে আৰু সদায় থাকিব সৰকাৰ গঠনত কোনো দলৰ সৈতে সামিলৰ বাবে থাকিব জাতীয় স্বাৰ্থজড়িত স্বাৰ্থ সাইলেন্ট ভোটাৰ মহিলা যুৱ প্ৰজন্ম এইবাৰ আমাৰ পক্ষত আছে এই বুলি মন্তব্য কৰে লুৰিণজ্যোতি গগৈয়ে আনহাতে দলটোৰ নেতা জগদীশ ভূঞাই কয় যে কিমান সংখ্যক আসন পাম আমি এতিয়াই সংখ্যা কৈ দিব নোৱাৰো আমি তিনিমহীয়া এটা দল আমি যথেষ্ট ভোট পাম নিৰ্বাচনটোত 40% নীৰৱ ভোটাৰ আছিল জাতীয় শক্তিৰ লগত আছিল সেইসকল ভোটাৰ কংগ্ৰেছ মহাজোঁট বা বিজেপি মিত্ৰজোঁট কোনেও সংখ্যাগৰিষ্ঠ আসন নাপায় হৰ্চ ট্ৰেডিং নিশ্চিতভাৱে চলিব কিন্তু আমাৰ প্ৰাৰ্থীসকলৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে জাতীয় চিন্তা চেতনাক লৈ আমাৰ প্ৰাৰ্থীয়ে আপোচ নকৰে জাতি হত্যাক লৈ আমি চিন্তা কৰিছোঁ ৰাষ্ট্ৰীয় শক্তিক লৈ যোৱাৰ কথা আমি এতিয়াও চিন্তা কৰা নাই এইদৰে মন্তব্য কৰে অসম জাতীয় পৰিষদৰ নেতা জগদীশ ভূঞাই বন্ধুসকল তাৰ পিছৰ 3 নম্বৰ খবৰটি হৈছে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে তৰা গোচৰ উঠাই ল'লে ৰকিবুল হুছেইনে ক'লে এতিয়া আমাৰ মাজত একো অমিল নাই আজমলৰ লগত আগতে অলপ মনৰ কুচাকুচি আছিল কিন্তু এতিয়া আমাৰ মনত একো অমিল নাই হেয়া আজমল ডাঙৰীয়াৰ বিৰুদ্ধে নগাঁও আদালতত থকা গোচৰ প্ৰত্যাহাৰ কৰিছোঁ এই মন্তব্য প্ৰাক্তন মন্ত্ৰী তথা সামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনৰ এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ বিৰুদ্ধে 2018 চনত তৰা মানহানি গোচৰ প্ৰত্যাহাৰ কৰি ৰকিবুল হুছেইনে কয় যে এইবাৰ কংগ্ৰেছ এআইইউডিএফৰ নেতৃত্বত মহাজোঁটে অসমত চৰকাৰ গঠন কৰাটো নিশ্চিত আমি চৰকাৰ গঠন কৰিয়েই অসমৰ ৰাজ্যৰ উন্নয়নৰ বাবে কাম কৰিম আনহাতে হৰ্চ ট্ৰেডিঙৰ বাবে ৰাজস্থানলৈ অসমৰ মহাজোঁটৰ বিধায়কক পঠাইছে নেকি বুলি সোধা প্ৰশ্নৰ উত্তৰত ৰকিবুল হুছেইনে কয় যে বিজেপিৰহে বিধায়ক কংগ্ৰেছলৈ আহিবলৈ সাজু হৈ আছে তেওঁলোক ৰাজস্থানলৈ ফুৰিবলৈহে গৈছে ইপিনে কাৰো নাম নোলোৱাকৈ বিজেপিৰ দুগৰাকী নেতাক সমালোচনা কৰি কয় যে বিজেপিৰ মাজত এতিয়া মুখ্যমন্ত্ৰীৰ আসনক লৈ তীব্ৰ যুঁজ চলিছে 1 নম্বৰ মুখ্যমন্ত্ৰী আৰু 2 নম্বৰ মুখ্যমন্ত্ৰীৰ মাজত
দুজনক চিপৰাং মাৰিবলৈ সাজু হৈ আছে। সেয়ে অসমত কোনো পধ্যই বিজেপিৰ চৰকাৰ আৰু নাহে। উল্লেখযোগ্য যে বিগত বছৰলৈকে আজমল আৰু ৰকিবুলৰ মাজত থকা সংঘাতে সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিছিল যদিও এইবেলি নিৰ্বাচনত হোৱা মিত্ৰতাৰ পিছতে দুয়োৰে মাজতে ঘনিষ্ঠতা বৃদ্ধি পোৱা দেখা গৈছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিও হৈছে সুস্থ হৈ ৰাষ্ট্ৰপতি ভৱনলৈ ঘূৰি আহিল ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ। সুস্থ হৈ ৰাষ্ট্ৰপতি ভৱনলৈ ঘূৰি আহিল ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ। সোমবাৰে টুইটাৰ যোগে একথা ঘোষণা কৰে ৰাষ্ট্ৰপতিগৰাকীয়ে। তেওঁ টুইটাৰত লিখে যে চাৰ্জাৰীৰ পিছত মই ৰাষ্ট্ৰপতি ভৱনলৈ উভতি আহিলোঁ। লগতে ৰাষ্ট্ৰপতিগৰাকীয়ে সুস্থ হৈ ঘূৰি অহাৰ বাবে প্ৰতিগৰাকী শুভাকাংক্ষী এইমছ আৰু আৰ্মি হাস্পতালৰ বিষয়ববীয়াক ধন্যবাদ জনায়। লগতে কয় যে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই পুনৰ উভতি আহি ধন্য মানিছোঁ। উল্লেখযোগ্য যে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ 30 মাৰ্চত এইমছত এক চাৰ্জাৰী সম্পন্ন হৈছিল। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিও হৈছে জনসাধাৰণক ভেকচিনৰ বাবে মাত মাতিবলৈ আহ্বান প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধীৰ। সোমবাৰে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী ভাদ্ৰাই টুইটাৰ যোগে এক ভিডিঅ' প্ৰচাৰ কৰি জনসাধাৰণক ভেকচিনৰ বাবে মাত মাতিবলৈ আহ্বান জনায়। কংগ্ৰেছ নেত্ৰীগৰাকীয়ে কয় যে ভেকচিন সকলোৰে বাবে প্ৰয়োজন। চৰকাৰে অনুষ্ঠান আয়োজন কৰাতকৈ জনসাধাৰণৰ প্ৰতি গুৰুত্ব দিয়া উচিত। নেত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰীৰ বিত্তীয় পুঁজি ক'ত খৰচ হৈছে সেয়া সকলোৰে জনাৰ অধিকাৰ আছে, কিয়নো ভেকচিন ৰপ্তানি কৰাৰ পৰিৱৰ্তে চৰকাৰে দেশৰ প্ৰতিজন নাগৰিকক ভেকচিন প্ৰদান কৰাৰ গুৰুত্ব দিয়া উচিত। আনহাতে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে টুইটাৰ যোগে কয় যে দেশত কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিবলৈ হ'লে অধিক ভেকচিনৰ প্ৰয়োজন হ'ব। সেয়েহে সকলোকে ভেকচিনৰ বাবে মাত মাতিবলৈ আহ্বান জনাই তেওঁ কয় যে সুৰক্ষিত জীৱন ৰখাৰ বাবে সকলোৰে অধিকাৰ আছে। সেয়েহে ভেকচিন ৰপ্তানিকৰণ বন্ধ কৰি দেশৰ প্ৰতিগৰাকী নাগৰিকক ভেকচিন প্ৰদান কৰিবলৈ নেতাগৰাকীয়ে আহ্বান জনায়। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিও হৈছে ফাঁচী বজাৰৰ জেল ৰোডত পৌৰ নিগমৰ অভিযান। জাননী নিদিয়াকৈ উচ্ছেদৰ অভিযোগ ব্যৱসায়ীৰ। সোমবাৰে পুৱা হঠাতে ফাঁচী বজাৰৰ জেল ৰোডৰ ফল মূলৰ ব্যৱসায়ীৰ দোকানসমূহত পৌৰ নিগমে জেচিবিৰে উচ্ছেদ অভিযান চলায়। এপিনে জাননী নিদিয়াকৈ এই উচ্ছেদ অভিযান চলোৱা বুলি অভিযোগ তুলিছে ব্যৱসায়ীসকলে। 40 বছৰৰ অধিক কাল ব্যৱসায় কৰি আহিছিল বুলি দাবী কৰি ব্যৱসায়ীসকলে এই উচ্ছেদৰ ফলত লক্ষাধিক টকাৰ ফল মূল নষ্ট হোৱাৰ কথা সদৰি কৰে। তদুপৰি উচ্ছেদৰ সময়ত ব্যৱসায়ীসকলক মাৰধৰ কৰাৰ অভিযোগ তুলিছে ভুক্তভোগী ব্যৱসায়ীসকলে। পথৰ কাষৰ দোকানৰ বিৰুদ্ধে চলোৱা পৌৰ নিগমৰ অভিযানৰ সময়ত কেইবাখনো দোকান ভাঙি দিয়া হয়। পদপথত অনুজ্ঞাপত্ৰ অবিহনে বহা শাক পাচলিৰ লগতে ফল মূলৰ দোকানসমূহে পথচাৰীৰ যাতায়াত অসুবিধাৰ সৃষ্টি কৰি অহাৰ অভিযোগৰ মাজতে পৌৰ নিগমে এইদৰে সোমবাৰে উচ্ছেদ অভিযান চলায়। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিও হৈছে বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ। 2 ঘণ্টাতকৈ কম সময়ৰ বিমানত বন্ধ কৰিলে কেটাৰিং সেৱা। কৰোনাৰ সংক্ৰমণ ৰোধ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ বিশেষ নিৰ্দেশনা। 2 ঘণ্টাতকৈ কম সময়ৰ বিমানত কেটাৰিং সেৱা বন্ধ কৰাৰ নিৰ্দেশনা প্ৰেৰণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ে এই নিৰ্দেশনা জাৰি কৰিছে। ভাৰতত তীব্ৰ গতিত বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ। বিশ্বৰ দেশসমূহৰ ভিতৰত আক্ৰান্তৰ তালিকাত দ্বিতীয় স্থানত আছে ভাৰত। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিও হৈছে বিহুৰ বন্ধ ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে 15 এপ্ৰিলত বিহুৰ বন্ধ। অৱশেষত বিহুৰ বন্ধ দিবলৈ বাধ্য হ'ল কেন্দ্ৰীয় চৰকাৰ। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে বিহুৰ বন্ধ ঘোষণা। 15 এপ্ৰিলত বিহুৰ বন্ধ ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ। বিহুৰ বন্ধৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু ৱেলফেয়াৰ কমিটিৰ মাজত এক বৈঠক অনুষ্ঠিত হৈছিল। এই বৈঠকতে বিহুৰ বন্ধৰ সিদ্ধান্ত লোৱা হয়। উল্লেখযোগ্য যে বিহুৰ বন্ধ নিদিয়াক লৈ বহু বিতৰ্কৰ লগতে প্ৰতিবাদো সাব্যস্ত হৈছিল। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিও হৈছে অখিল গগৈলৈ সকা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। জামিনৰ বিৰুদ্ধে কৰা আবেদনৰ কোনো ভিত্তি নাই, এইবুলি গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিলে নিয়াৰ আবেদন। গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰে নিয়াৰ আবেদন। ন্যায়ে অখিল গগৈৰ 6 বছৰৰ জামিনৰ বিৰুদ্ধে আবেদন দাখিল কৰিছিল। এই আবেদন নাকচ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে। জানিব পৰা মতে বৰ্তমান পূৰ্বৰ আদেশকে বাহাল ৰখা হৈছে। এই ক্ষেত্ৰত অখিল গগৈৰ অধিবক্তা কৃষ্ণ গগৈয়ে কয় যে অখিল গগৈক ন্যায়ে 2টা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছিল, চানমাৰী আৰু চাবুৱাৰ গোচৰত অখিল গগৈক জামিন প্ৰদান কৰা হৈছিল। সেই জামিন নাকচ কৰাৰ বাবে ন্যায়ে গুৱাহাটী উচ্চ ন্যায়ালয়ত এক আবেদন দাখিল কৰিছিল। সেই আবেদন উচ্চ ন্যায়ালয়ে খাৰিজ কৰে আৰু পূৰ্বৰ আদেশকে বাহাল ৰাখিছে। অধিবক্তাগৰাকীয়ে লগতে কয় যে যদি চানমাৰী থানাৰ গোচৰত জামিন লাভ কৰে তেন্তে ওলাব পাৰিব।
যদি চান্দমাৰী থানাৰ গোচৰত অখিল গগৈ জামিন লাভ কৰে তেন্তে অলপ সহজ হ'ব আমাৰ বাবে। উল্লেখযোগ্য যে অখিল গগৈক মুঠ 12টা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছিল। বাকী সকলোবোৰ গোচৰত জামিন লাভ কৰিছিল অখিল গগৈয়ে। কেৱল নিয়াৰ 2টা গোচৰত জামিন লাভ কৰা নাছিল। প্ৰথমে নিয়ায়ে চান্দমাৰী থানাত গোচৰ ৰুজু কৰিছিল, পিছত আন এটা গোচৰ ৰুজু কৰিছিল ডিব্ৰুগড় জিলাৰ চাবুৱাত। উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে হোৱা আন্দোলনৰ সময়ত অখিল গগৈ আৰক্ষীৰ দাঁত ভঙা বুলি চাবুৱাত গোচৰ ৰুজু কৰিছিল নিয়ায়ে। এই গোচৰত জামিন লাভ কৰিছিল অখিল গগৈয়ে। এই জামিনৰ বিৰুদ্ধে নিয়ায়ে আবেদন দাখিল কৰিছিল আৰু এই আবেদনৰ কোনো স্পষ্ট ভিত্তি নাই বুলি ন্যায়ালয়ে ইয়াক খাৰিজ কৰে।